আমার লগত ঘনকান্ত বৰবায়ণদেৱ আছে আৰু আজি আপোনাৰ শিষ্যৰ জন্মদিন আৰু জন্মদিনতকৈ এটা উদযাপন বুলি ক'ব লাগিব যে শিষ্যৰ যেতিয়া এনেকুৱা জয় জয় মই মই সকলোৱে আদৰণি তাতকৈ গুৰুৰ বাবে পুৰস্কাৰ একোৱে হ'ব নোৱাৰে আচলতে সেইটো সঁচা কথা এটা ডাঙৰ কথা যে গুৰু যেনেকৈ পিতাক জীয়াই থকা অৱস্থাত যদি পুত্ৰই ভাল সজ কাম কৰে তাৰপৰে পিতৃ মাতৃৰ আনন্দ নাই সেইটো সকলোতকৈ আনন্দ বেছি আনন্দ ঠিক তেনেকৈ এগৰাকী শিষ্য যদি গুৰুৰ জীয়াই থকা অৱস্থাত তেনেধৰণৰ কিছু ৰাষ্ট্ৰীয় সন্মান হওক বা তেনেকৈ আগবাঢ়ি যোৱাৰ কথা হওক সেই তেনেকুৱা কথা দেখিবলৈ পায় যিজন গুৰুৱে তেওঁৰ জীৱনত আৰু অন্য আনন্দ তেওঁৰ নাই সেইটো সমান আনন্দ মই আছে বুলি আৰু নাভাবোঁ শিষ্য হিচাপে আপোনাৰ অধীনত যিহেতু শিকি আছিলে তেওঁৰ একাগ্ৰতা তেওঁৰ যিটো নিবিষ্ট চিত্তে যিটো মনোযোগ এইখিনি কেনেকৈ আপুনি প্ৰত্যক্ষ কৰিছে তেওঁ মই বহুত সৰুৰ পৰাই পাইছোঁ প্ৰথম কলেজত পাইছোঁ কলেজত শিকাওঁতেও মই কৰিছিলোঁ তাৰপিছত ব্যক্তিগতভাৱে মোৰ ঘৰতো শিকিছে ল'ৰাটোৰ এটা কথাই খুব আছিলে আগ্ৰহ যদি যিকোনো বস্তুৰ যিকোনো কথাত যদি আগ্ৰহ থাকে নিষ্ঠা থাকে তেওঁ আগবাঢ়ি নিশ্চয় যাব পাৰিব আমি মই তেতিয়াই তেওঁক কৈছিলোঁ আৰু আশীৰ্বাদো কৰিছিলোঁ যে তুমি নিশ্চয় আগবাঢ়ি যাব পাৰিবা কাৰণ সৰু সৰু কথা এটাৰ কাৰণে সি 10 দিন অহা যোৱা কৰিব সেই কথাটো যেতিয়ালৈকে বুজি নাপায় তেতিয়ালৈকে মানে নাযোৱাকৈ নাথাকে নিশিকাকৈ নাথাকে গতিকে সেইটো আগ্ৰহ থকা মানুহ নিশ্চয় আগবাঢ়ি যাব পাৰিবই গতিকে আজি তাৰ এই জন্মদিনত যিটো দেখিলোঁ ৰাইজসকলৰ যি ইয়াত উপস্থিত হৈছে আমাৰ বিভিন্ন তেওঁৰ ছাত্ৰ ছাত্ৰীৰো গোট খাইছে গতিকে এনেধৰণে উদযাপন কৰা চক্ষুৰে দেখিবলৈ পাই অতি আনন্দিত হৈছোঁ আৰু আগলৈও বহু ধৰণে তেওঁ আগবাঢ়ি যাওক এই সত্ৰীয়া সংস্কৃতিটো আগুৱাই নিয়ক তাকেই কামনা কৰিলোঁ মই গুৰুৰ প্ৰতি বা অগ্ৰজসকলৰ প্ৰতি সন্মানে আচলতে শিষ্যক বহু আগলৈ লৈ যায় যদি আমি এই কথাটো চাওঁ এই কথাটোত তেওঁৰ যিখিনি গুৰু আমাৰ নিতাচাৰ্য গোস্বামী ছাৰ হওক আপোনাৰ ফটোগ্ৰাফ হওক আৰু আমাৰ আনন্দমোহন ভগৱতীদেৱৰ হওক সকলোৰে ফটোগ্ৰাফ ৰাখি তেওঁৰ বা গোবিন্দ শইকীয়া হওক এই কথাখিনি কিমান ভাল লাগিছে আপোনাৰ সেইটোৱে আচল ডাঙৰ তেওঁৰ অন্তৰত গুৰুভক্তিটো আছে মই কৈ গৈছোঁ যে একাগ্ৰতা নিষ্ঠা যি মানুহৰ থাকিব তেওঁ গুৰুভক্তি থাকিব গতিকে তেওঁ অট'মেটিক আগবাঢ়ি যাবই পাৰিব আগবাঢ়িবই এইটো কোনো কথা নাই আৰু